নমস্কাৰ স্বাগতম জনাইছো আপোনালোকক মোৰ চেনেললৈ আপোনালোকে স্পা কোনে কোনে কৰিছে বহুত কষ্টলি হৈ যায় নহয়নে আৰু লগতে কেমিকেলবোৰ ইউজ কৰি আমাৰ চুলিবোৰ এটা সময়ত বেয়া হৈ যায় গতিকে মই লৈ আহিছো আপোনালোকৰ ওচৰত আজি এটা আয়ুৰ্বেদিক স্পা য'ত আমি কোনো কেমিকেল ইউজ কৰিব নালাগে আৰু কোনো কেমিকেল ইউজ নকৰাকে কেনেকৈ আমি আমাৰ চুলি ষ্ট্ৰং শাইনি হেলদি বনাব পাৰো আজিৰ ভিডিঅ'টোত কম গতিকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ নতুন পুৰণা সকলো ভিডিঅ' চাবৰ বাবে তলত থকা ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো টিপি চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু লগতে বেল আইকনটো টিপি দিব যাতে আপুনি মোৰ সকলো ভিডিঅ' প্ৰথমতে চাবলৈ পায় ইয়াৰ বাবে আমাক লাগিব মেথি দানা যাক ইংলিছত কোৱা হয় ফেনুগ্ৰিক সিড মেথি দানাতকৈ উত্তম আমাৰ চুলিৰ বাবে আৰু স্কিনৰ বাবে বেলেগ একো হ'ব নোৱাৰে আয়ুৰ্বেদত কৈছে যে যেটো বস্তু নেকি আমি খাব নোৱাৰো হেতু বস্তু আমি আমাৰ স্কিনত আমাৰ বডিত কেতিয়াও লগাব নালাগে এটা কথা সদায় মনত ৰাখিব যেটো বস্তু নেকি আমি খাব নোৱাৰো হেতু বস্তু আমি আমাৰ বডিত লগাব নালাগে কাৰণ আমাৰ স্কিনটো এটা অৰ্গান হয় যেনেকৈ আমাৰ কিডনি লিভাৰ এটা অৰ্গান হয় তেন্তে হক শেয়াৰ কৰো ফেনুগ্ৰিক সিড হেয়াৰ মাস্ক কেনেকৈ বনাব লাগে এটা কাপত 4 ভাগৰ 1 ভাগ মেথি দানা ল'ব লাগিব আৰু 2 কাপ গৰম পানী ল'ব লাগিব আৰু ইয়াক এক ৰাতিৰ বাবে তিয়াই থব লাগিব ৰাতিপুৱা আপুনি চাব যে এই মেথি দানাবোৰ ফুলি গৈছে আৰু এই মেথি দানাবোৰ আপুনি মিক্সিত এটা পেষ্ট বনাই ল'ব লাগিব যেটো পানীত আপুনি মেথি দানা তিয়াইছিলে হেতু পানীয়ে লৈ কিনে পেষ্ট বনাই ল'ব লাগিব বেলেগে পানী এড কৰিব নালাগে যেতিয়া পেষ্টটো ৰেডি হৈ উলাব তাত আপুনি এড কৰিব লাগিব কোকোনাট অইল 2 ডাঙৰ চামুচ কোকোনাট অইল ল'ব লাগিব আৰু তাৰ লগতে আপুনি এড কৰিব লাগিব আধা এফাল নেমু টেঙা এই সকলোবোৰ ভাল ধৰণে মিক্স কৰি লওক আৰু আপোনাৰ ফেনুগ্ৰিক হেয়াৰ মাস্ক ৰেডি হৈ গ'ল ইয়াৰ পাছত আপোনাক চুলিখিনি সামান্য তিয়াই ল'ব লাগিব তাৰ পিছত মেথি দানাৰ যেটো পেষ্ট হেতু আপোনাক চুলিৰ গুৰিৰ পৰা লগাই চুলিৰ আগলৈকে লগাব লাগিব আৰু এই পেষ্টটো আপোনাক 45 মিনিটছৰ পৰা 1 ঘণ্টা লৈকে লগাই থব লাগিব আপুনি যদি 1 ঘণ্টা নাৰাখি তাৰ আগতে চুলিখিনি ধুই দিছে তেন্তে আপুনি কোনো ধৰণৰ ভাল ৰিজাল্ট নেপাব 1 ঘণ্টা মান ৰাখাৰ পিছতহে ধোৱাৰ পিছতহে আপুনি এটা ভাল ৰিজাল্ট পাব আমি ইয়াত নাৰিকলৰ তেল এবাবে ইউজ কৰিছো কাৰণ নাৰিকলৰ তেল এটা আমাৰ চুলিত কণ্ডিশনাৰৰ দৰে কাম কৰিব আৰু নেমু টেঙাৰ ৰস এবাবে ইউজ কৰিছো কাৰণ আমাৰ চুলি যদি কিবা আমাৰ মূৰত যদি কিবা ডেন্ড্ৰফৰ প্ৰবলেম আছে বা অইন কিবা চুলিৰ প্ৰবলেম আছে তেতিয়া আমাৰ নেমু টেঙাৰ ৰখে আমাৰ হেতু প্ৰবলেম ঠিক কৰিব নেমুৰ ৰস চুলিত লগালে বহুত ধুনীয়া ৰিজাল্ট পোৱা যায় 1 ঘণ্টা এটো পেষ্ট মূৰত ৰখাৰ পাছত আপুনি নৰমেল পানীত ধুই ল'ব লাগিব চুলিখিনি নৰমেল পানীত এবাৰ দুবাৰ ধোৱাৰ পাছত মেথি দানাবোৰ চুলিত অলপকে লাগিয়ে থাকে অলপ ধুবলে কষ্ট হয় অলপ ঘহি ধুব লাগিব আৰু তাৰ পাছতে আপোনালোকে যিকোনো আয়ুৰ্বেদিক কণ্ডিশনাৰ ইউজ কৰিব শ্যাম্পু ইউজ নকৰিব যিকোনো আয়ুৰ্বেদিক কণ্ডিশনাৰ হাতত অলপ লৈ বহুত বেছি নলব অলপ কোৱান্টিটিত লৈ চুলিখিনিত ঘহিব তাৰ পিছত পুনৰ পানীত ধুব শ্যাম্পু ইউজ কৰিলে কি হ'ব আপোনাৰ চুলিৰ যেটো আগৰ কণ্ডিশন আছিল হেতুৱে আকৌ ঘূৰি আহিব গতিকে এটো পেষ্ট লগোৱাৰ 1 দিন লৈকে আপুনি কোনো ধৰণৰ শ্যাম্পু ব্যৱহাৰ নকৰিব এটো মাস্ক আপুনি ইউজ কৰাৰ পিছত এবাৰ দুবাৰ ইউজ কৰাৰ পাছতে আপুনি নিজে গম পাব যে আপোনাৰ চুলি কিমান সফট হৈ গৈছে শাইনি হৈ গৈছে আৰু চুলিৰ ডেন্ড্ৰফ একেবাৰে নাইকিয়া হৈ গৈছে তেন্তে গম পালেনে এটো মাস্ক বনাবলৈ কিমান ইজি হয় আমি কোনো ধৰণৰ কেমিকেল ইউজ নকৰাকে আমি আমাৰ চুলি কেনেকৈ হেলদি ষ্ট্ৰং বনাব পাৰো আৰু আমি পাৰ্লাৰত য'ত হাজাৰ টকা খৰচ কৰো ঘৰতে আমি হে একেটা ৰিজাল্টে পাও এটো পেষ্ট ব্যৱহাৰ কৰি গতিকে আপোনালোকে প্লিজ আয়ুৰ্বেদিক বস্তুবোৰ ফলো কৰক সদায় হেলদি থাকক সদায় হেপি থাকক আৰু এতিয়ালৈকে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেন্তে মোৰ এনেকুৱা ধৰণৰ আৰু ভিডিঅ'বোৰ পাবৰ বাবে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ